নমস্কার, অতি স্নেহৰ মুখাৰে মোৰা, অদাতুত কৈছেনে অৰ ইমাকুৰ, দাতুত কৈছেনে হৰ বহাগৰ বিহু, তিয়ৈ ঐ নাচি কেনে কৈ থাকো। মই কবিতা, কবিতা আসামিজ কিচেনের ব্লগৰ তৰফৰ পৰা সমূহ অসমবাসী আৰু মোৰ শুভাকাংক্ষীসকলক ৰঙালী বিহু হিয়া ভৰা উলগ জনালো। এই ৰঙালীয়ে যাতে আপোনালোকৰ মন ৰঙীল কৰি তোলক, সুখ শান্তি সমৃদ্ধি কৰি তোলক, তাৰেই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আকৌ এবাৰ মই পুনৰ ৰঙালী বিহুৰ হিয়া ভৰা উলগ জনালো। নমস্কাৰ।